হেল্ল' ভিউৱাৰ্ছ, আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ চিকেন পোলাওৰ এটা খুব টেষ্টি ৰেচিপি। এই চিকেন পোলাও খুব কম সময়তে আৰু সহজতে বনাব পৰা যায়। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু আগলৈ আমাৰ চেনেলত আপলোড হোৱা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিবৰ বাবে বেল আইকনটো ক্লিক কৰি দিব। পোলাও বনাবলৈ মই লৈছোঁ 2 কাপ জহা চাউল। জহা চাউলৰ ঠাইত বাচমতি চাউলো ল'ব পাৰে। চাউলখিনি ধুই শুকুৱাই লৈছোঁ। এইখিনি পানীটো যাই শুকাওঁতে প্ৰায় 1 ঘণ্টা সময় লাগিছে। এতিয়া চাউলখিনিত 1/2 চামুচ গৰম মছলা দিছোঁ, 1/2 চামুচ হালধি দিছোঁ, বিৰিয়ানী মছলা 1 চামুচ দিছোঁ, চেনি 2 চামুচ দিছোঁ আৰু ঘি 1 চামুচ দিছোঁ। এইখিনি খুব ভালকৈ সানি ল'ব লাগিব। চাউলখিনি এইদৰে 1 ঘণ্টা থৈ দিব লাগিব। এখন কেৰাহীত ৰিফাইণ্ড তেল 5 চামুচ দিছোঁ আৰু ঘি 1 চামুচ দিছোঁ। আপোনালোকে পোলাও বনাওঁতে কেৱল ঘি বা ৰিফাইণ্ড তেলতো বনাব পাৰে। তেলখিনি গৰম হ'লে ডালচেনি 2 টুকুৰা, 2টা ইলাচি আৰু 2টা লং দিছোঁ। এতিয়া মিহিকৈ কটা 2টা ডাঙৰ পিঁয়াজ দি দিছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইখিনি ৰংচুৱা হোৱাকৈ ভাজিব লাগিব। এয়া 1 চামুচ আদা নহৰু পেষ্ট দিছোঁ আৰু এইখিনি কেঁচা গোন্ধটো যোৱালৈ অলপ সময় ভাজিব লাগিব। ইয়াত আপোনালোকক জনাব খুজিছোঁ যে আমাৰ এই চেনেলটোৰ এটা ফেচবুক পেজো আছে, ডেছক্ৰিপশ্যনত লিংকটো পাই যাব। আমাৰ আপডেটবোৰ পাই থাকিবৰ বাবে ফেচবুকৰ পেজটো লাইক কৰি থ'ব। এতিয়া 400 গ্ৰাম চিকেন দি দিছোঁ আৰু এইখিনি অলপ দেৰি ভাজিব লাগিব। এক চামুচ গৰম মছলা দি দিছোঁ, 1/2 চামুচ জলকীয়া গুড়ি দিছোঁ আৰু এইখিনি ভালকৈ মিক্স কৰি দিছোঁ। এয়া অলপ নিমখ দিছোঁ। এতিয়া এইখিনি লৰাই অলপ সময় ভাজিব লাগিব। এতিয়া চিকেনখিনি ঢাকোন লগাই কম জুইত 5-6 মিনিট সময় সিজিব দিব লাগিব। এতিয়া আন এখন কেৰাহীত অলপ ৰিফাইণ্ড তেল দিছোঁ। তেলখিনিত 1 চামুচ চেনি দিছোঁ। চেনিখিনি ৰংচুৱা হৈ আহিলে 2টা মিহিকৈ কাটি লোৱা পিঁয়াজ দি দিছোঁ। এইখিনি অলপ সময় ভাজিব লাগিব। এয়া অলপ নিমখ দি দিছোঁ। পিঁয়াজখিনি এনেকৈ কেৰামেল কালাৰ হোৱালৈ ভাজিব লাগিব। এইখিনি ভাজি হোৱাত এখন প্লেটত উঠাই থৈছোঁ। এতিয়া কেৰাহীখনত আৰু 4 চামুচ তেল দিছোঁ, 1 চামুচ ঘি দিছোঁ। এয়া 3টা ইলাচি, 2 টুকুৰা ডালচেনি আৰু লং দিছোঁ। 1টা ডাঙৰ মিহিকৈ কাটি লোৱা পিঁয়াজ দি দিছোঁ। এইখিনি অলপ ভাজিব লাগিব। এতিয়া 1/2 চামুচ আদা নহৰু পেষ্ট দিছোঁ আৰু এইখিনি কেঁচা গোন্ধটো যোৱালৈ ভাজিব লাগিব। এতিয়া মছলা সানি থোৱা চাউলখিনি দি দিছোঁ। এইখিনি অলপ সময় ভাজিব লাগিব। চাউলখিনি আঠা ভাৱটো যোৱালৈ ভাজিব লাগিব। প্ৰায় 5-6 মিনিট সময় ভাজিব লাগিব। এইখিনি ভজা হৈ গৈছে। এয়া 5-6 মিনিট পিছত চিকেনখিনি আধা সিজি গৈছে। এতিয়া 1 কাপ পানী দিছোঁ। এতিয়া চিকেনখিনি জুইটো একেবাৰে বঢ়াই দি 2 মিনিট উতলিব দিছোঁ। এইখিনি পানী থাকোঁতে চিকেনখিনি নমাই থ'ব লাগিব। এতিয়া এটা ডাঙৰ কুকাৰত ভজা চাউলখিনি দিছোঁ, ভজা চিকেনখিনি দি দিছোঁ। এতিয়া অলপ নিমখ দিছোঁ, 1/2 চামুচ গৰম মছলা দিছোঁ আৰু 3 কাপ পানী দিছোঁ। মই চাউল 2 কাপ লৈছোঁ বাবে পানী 3 কাপ দিছোঁ। মন কৰিব যে পানী দিওঁতে চাউলখিনিত পানীৰ পৰিমাণ বেছি নহয়, নহ'লে চাউলখিনি বেছিকৈ সিজি ভাতৰ নিচিনা হৈ যাব। এতিয়া আগতে ভাজি থোৱা পিঁয়াজখিনি ওপৰত এইদৰে ছটিয়াই দিছোঁ। এতিয়া ঢাকোনখন মাৰি দিছোঁ। এতিয়া ফুল জুইত কুকাৰটোৰ 2টা হুইচেল মাৰিলে গেছটো অফ কৰি দিব লাগিব। কুকাৰটোৰ পৰা ভাপটো নিজে নিজে যাব দিব লাগিব।
এয়া চাওক চিকেন পোলাওখিনি হৈ গৈছে। পোলাও হৈ গ'লে কুকাৰৰ ঢাকোনখন খুলি অলপ দেৰি এইদৰে থৈ দিব লাগে, তেতিয়া এনেকৈ ধুনীয়া জৰজৰীয়া হৈ পৰে। এই চিকেন পোলাও অকল ৰাইতা আৰু চালাডৰ লগতো খাব পৰা যায়। আপোনালোকেও এবাৰ এইদৰে চিকেন পোলাও বনাই চাওকচোন আৰু কেনে পালে কমেণ্ট কৰি জনাব। আজিলৈ বাই বাই, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।